নমস্কাৰ, মই জয়প্ৰকাশ শৰ্মাই নৱগ্ৰহ চেণ্টাৰলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আপোনালোকে চাই আছে অসমীয়া দৈনিক ৰাশিফল। আজি ইংৰাজী 9 মে' 2019 চন আৰু অসমীয়া 1941 শকৰ 25 ব'হাগ বৃহস্পতিবাৰ শুক্লপক্ষ পঞ্চমী তিথি। ৰাতি 11 বজাৰ পাছত শুক্লা ষষ্ঠী তিথি হ'ব। আদ্ৰা নক্ষত্ৰ আবেলি 3:12 মিনিটৰ পাছত পুনৰ্বসু নক্ষত্ৰ হ'ব। ধৃতিযোগ আৰু বৱকৰণ ৰাতি 7:06 মিনিট যোৱাত শূল যোগ হ'ব। আজি জন্ম হ'লে জাতক জাতিকাৰ মিথুন ৰাশি, বৈশ্যবৰ্ণ, মানৱগণ আৰু সাপৰ অস্থি আৰু মহেন্দ্ৰ যোগ হ'ব। আবেলি 3:12 মিনিট যোৱাত মিথুন ৰাশি, দেৱগণ আৰু বৰাহৰ অস্থি হ'ব। আজি যদি আদ্ৰা ঋতু হয় তেতিয়া বেচা যোগ হ'ব। যাত্ৰাত আজি আবেলি 3:15 মিনিটলৈকে দক্ষিণ দিশৰ বাহিৰে আন সকলো দিশত শুভ ফল পাব। আজি বিভিন্ন শুভকৰ্মৰ বাবে অতি উন্নত দিন। খাদ্যত আজি বেল আৰু নিমতিতা নিষিদ্ধ। ৰাশিফলসমূহ আৰম্ভ কৰাৰ আগতে আপোনালোকক জনাওঁ যে ইয়াত বিবৃতকৈ ৰাশিফলসমূহ হ'ল সম্পূৰ্ণ সাৰ্বজনীন। এই বিষয়ে ভিডিঅ'টোৰ এবাউটত বিতং বৰ্ণনা দিয়া হৈছে। উল্লেখিত ৰাশি অনুসৰি শুভফলসমূহ উপভোগ কৰি সুখী হওক আৰু অশুভ ফলসমূহৰ প্ৰতি সতৰ্কতা অৱলম্বন কৰি আপোনাৰ দিনটো সুস্থিৰ, সুন্দৰ আৰু আনন্দময় কৰি গঢ়ি তোলক। আমাৰ নৱগ্ৰহ চেণ্টাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখক আৰু কাষত থকা নটিফিকেশ্যন বেলটো টিপক, যাতে আমাৰ প্ৰতিদিনৰ ভিডিঅ'সমূহ আপোনাৰ প্ৰথমতে আৰু সহজতে উপলব্ধ হয়। আৰু ভিডিঅ'টো লাইক কৰি ৰাশিফলসমূহ আৰু উন্নত পৰ্যায়ত দিবলৈ আমাক অনুপ্ৰাণিত কৰক। এতিয়া আহক আমি আৰম্ভ কৰোঁ আজিৰ ৰাশিফলসমূহ ক্ৰমান্বয়ে। প্ৰথমতে মেষ ৰাশি। আজি মেষ ৰাশিৰ জাতক জাতিকাৰ দৈহিক সুস্থতা অক্ষুণ্ণ থাকিব, কিন্তু অকস্মাত যিকোনো আঘাতপ্ৰাপ্তিৰ পৰা সাৱধানতা অৱলম্বন কৰা উচিত। আজি নানা প্ৰাপ্তি, পুণ্য সঞ্চয় আৰু সৌভাগ্য লাভৰ যোগ আছে, কিন্তু বুদ্ধি আৰু অৰ্থহানি যোগো বিদ্যমান। বিদ্যাৰ্থীৰ বিদ্যাৰ পৰিৱেশত সামান্য কৰ্মোন্নতি থাকিলেও বিশেষ উন্নত হোৱাৰ আশা কম। কৃতকাৰ্যতা থাকিব, কিন্তু সন্তুষ্টি কম থাকিব, ধন অপব্যয়। প্ৰেমৰ পৰিৱেশ উন্নত, সৌভাগ্যপ্ৰাপ্তি আৰু সুসিদ্ধান্ত গ্ৰহণৰ যোগ। আত্মীয়ৰ সহযোগতো আনন্দ বৃদ্ধি, আশা আৰু স্থান লাভ। পাৰিবাৰিকত গতানুগতিকতা অব্যাহত থাকিব, সুখ সমৃদ্ধি আৰু অৰ্থাগম অব্যাহত থাকিব। ধৰ্মীয় ক্ষেত্ৰত ব্যস্ততা আৰু পুণ্য লাভ। কৰ্মক্ষেত্ৰত সন্মান বৃদ্ধি। শুভ ৰং ক'লা, শুভ সংখ্যা 2 আৰু 4 সংখ্যা অশুভ। বৃষ ৰাশি। আজি বৃষ ৰাশিজাত ব্যক্তিয়ে জীৱ জন্তু আদি যিকোনো আঘাতৰ পৰা অধিক সতৰ্কতা লোৱা উচিত। কোনো পৰিৱেশত অবাবত অপযশ আৰু মানহানিত মানসিক আঘাতপ্ৰাপ্তিৰ যোগো দেখা যায়। অৰ্থপ্ৰাপ্তিত বাঞ্ছা পূৰণৰ যোগ আছে। বিদ্যাৰ্থীয়ে বিদ্যা আদি বিভিন্ন দিশত বাঞ্ছিত সফলতা লাভ কৰিব পাৰিব। ভ্ৰমণ আদিত স্বাস্থ্যৰ প্ৰতি সতৰ্ক হোৱা উচিত। প্ৰেমৰ পৰিৱেশত গতানুগতিকতা অব্যাহত থাকিব। সুখ, আনন্দ আৰু আশা বৃদ্ধি। নতুন প্ৰণয় লাভৰ যোগ। পাৰিবাৰিকত কৰ্মোন্নতি থাকিব। বাঞ্ছিত অৰ্থ আৰু গৃহ সম্পদ প্ৰাপ্তিত সুখ থাকিব। ব্যাধিক্য যোগ আৰু কৰ্ম পৰিৱৰ্তন। শুভ ৰং হালধীয়া, শুভ সংখ্যা 6 আৰু 4 সংখ্যা অশুভ। মিথুন ৰাশি। আজি মিথুন ৰাশিৰ দৈহিক ক্ৰমোন্নতি অব্যাহত থাকিব, কিন্তু কোনো পৰিৱেশত অকস্মাত জুই আদিৰ আঘাতৰ পৰা সতৰ্ক হোৱা উচিত। অশুভ সংবাদ লাভত চিন্তা। কোনো ব্যক্তিৰ ওচৰত অৰ্থ সংক্ৰান্তত প্ৰতিশ্ৰুতিবদ্ধ হ'ব পাৰে। বিদ্যাৰ্থীৰ উন্নতিৰ ধাৰাবাহিকতা অব্যাহত থাকিব। যোগ্যতা বিকাশ, স্থান আৰু মান প্ৰাপ্তিৰ যোগ আছে। প্ৰেমত, বন্ধুৰ সংগ আৰু সংযোগত আনন্দ থাকিলেও অবাবত দুশ্চিন্তা বৃদ্ধিৰ যোগো দেখা পোৱা যায়। নতুন প্ৰণয়ত কৰ্মোন্নতি থাকিব। স্বাস্থ্যচিন্তা বৃদ্ধি। পাৰিবাৰিকত উত্তম বস্ত্ৰ, ভোগ আদিত বাঞ্ছা পূৰণ। আত্মীয়ৰ সংগ আৰু সন্তানৰ উন্নতিত সুখ বৃদ্ধি। আপোনাৰ আজিৰ শুভ ৰং বগা, শুভ সংখ্যা 5 আৰু 7 সংখ্যা অশুভ। কৰ্কট ৰাশি। আজি কৰ্কট ৰাশিৰ দৈহিক কৰ্মোন্নতি অব্যাহত থাকিব। কোনো দ্ৰব্য আদি প্ৰাপ্তিত বাঞ্ছা পূৰণ হ'লেও অধিক ধনহানিৰ যোগ আছে। অশুভ সংবাদত চিন্তা আৰু যিকোনো পৰিৱেশত চোৰৰ পৰা সাৱধান হওক। কোনো ক্ষেত্ৰত উদ্দেশ্য সিদ্ধি আৰু বিজয় প্ৰাপ্তি। বিদ্যাৰ্থীৰ উন্নতিৰ ধাৰাবাহিকতা অক্ষুণ্ণ থাকিব। বিভিন্ন পৰিৱেশত যোগ্যতা বিকাশ আৰু সন্মানিত হ'ব। অৰ্থপ্ৰাপ্তি, উন্নত দিন। প্ৰেমৰ পৰিৱেশত সামান্য কৰ্মোন্নতি থাকিব, কিন্তু বিশেষ পৰিৱৰ্তনৰ যোগ দেখা নাযায়। সংযোগ লাভত আশা থাকিব। পাৰিবাৰিকত সুখ বৃদ্ধি, কিন্তু কোনো দ্ৰব্য ক্ৰয়ত আত্মীয়ৰ বিৰোধিতা। ধনৰ অপব্যয় হ'লেও গৃহসুখত আচৰ নপৰে।
শুভ ৰং কফি, শুভ সংখ্যা 1 আৰু 4 সংখ্যা অশুভ। সিংহ ৰাশি, আজি আপোনাৰ স্বাস্থ্যত অস্ত্ৰ আদি নানা আঘাতৰ আশংকা থাকিলেও আপুনি ইয়াক সহজতে নিয়ন্ত্ৰণ কৰিব পাৰিব। বাঞ্ছিত অৰ্থ আৰু দ্ৰব্য ক্ৰয়ৰ যোগ দেখা যায়। পুণ্যকৰ্মত ব্যয়, ব্যস্ততা আৰু পুণ্য সঞ্চয়, সৌভাগ্য লাভ। বিদ্যাৰ্থীৰ যোগ্যতা বিকাশৰ ধাৰাবাহিকতা অব্যাহত থাকিব। জ্ঞান, অভিজ্ঞতা বৃদ্ধি আৰু সন্মান লাভ। স্বাস্থ্যৰ বাবে ধন ক্ষয়ৰ যোগ। প্ৰেমত গতানুগতিকতা অব্যাহত থাকিব। সংযোগ লাভত সুখী হ'ব পাৰিব। বাঞ্ছিত শুভ দিনটোৰ বাবে সামান্য অপেক্ষাৰ প্ৰয়োজন আছে। পাৰিবাৰিকত উন্নত পৰিৱেশ। আপোনাৰ সৎসাহসৰ বাবে সন্মানিত হোৱাৰ যোগ আছে। ধৰ্মীয় কৰ্মত ব্যস্ততা। আজিৰ শুভ ৰং গুলপীয়া, শুভ সংখ্যা 2 আৰু 8 সংখ্যা অশুভ। কন্যা ৰাশি, আজি আপোনাৰ শৰীৰত বিভিন্ন আঘাতৰ আশংকা থাকিলেও স্বাস্থ্যভাৱ আপোনাৰ নিয়ন্ত্ৰণতে থাকিব। বিশেষ অসুবিধা নাপায়। বাঞ্ছিত দ্ৰব্য বা কোনো সম্পদ ক্ৰয় কৰি আনন্দিত হ'ব পাৰিব। কৰ্ম পৰিৱৰ্তন আৰু ব্যাধিক্য যোগ। বিভিন্ন দিশত সফলতা লাভ কৰিব পাৰিব। বিদ্যাৰ্থীয়ে বিভিন্ন প্ৰতিযোগিতাত বাঞ্ছিত কৃতকাৰ্যতা লাভ কৰিব পাৰিব। কিন্তু প্ৰিয় বন্ধুৰ লগত বিবাদৰ পৰা সংযত হোৱা উচিত। অৰ্থপ্ৰাপ্তি, ভ্ৰমণত সাৱধান হওক। প্ৰেমত সুখ আৰু আনন্দ বৃদ্ধি। স্থান, বিশ্বাস আৰু আশা লাভ। বাঞ্ছিত দ্ৰব্যপ্ৰাপ্তিত আনন্দ বৃদ্ধি। আত্মীয়ৰ সহযোগতো সুখ থাকিব। পাৰিবাৰিকত ধাৰাবাহিকতা অব্যাহত থাকিব। গৃহ সম্পদ বৃদ্ধি। সন্তানৰ কৃতিত্বত গৰ্ব অনুভৱ আৰু সামাজিক পৰিৱেশত সন্মান বৃদ্ধি। শুভ ৰং বগা, শুভ সংখ্যা 9 আৰু 7 সংখ্যা অশুভ। তুলা ৰাশি, আজি আপোনাৰ স্বাস্থ্যত পুৰণা ৰোগ, কাহ, কফ আৰু সামান্য উদৰ পীড়াৰ আশংকা থাকিলেও শৰীৰ আপোনাৰ নিয়ন্ত্ৰণত থাকিব। জুইৰ পৰা সাৱধানতা লওক। অশুভ সংবাদ লাভ। কোনো দ্ৰব্য অৰ্থলাভত বাঞ্ছা সিদ্ধি। কোনো ক্ষেত্ৰত উদ্বিগ্নতা বৃদ্ধি আৰু ভ্ৰমণ। বিদ্যাৰ্থীৰ বিদ্যাত ক্ৰমোন্নতি থাকিব। বিভিন্ন পৰিৱেশত বন্ধুৰ সহযোগিতাত সুখী হ'ব পাৰিব। কিবা কাৰণত উদ্বেগ আৰু ভয় বৃদ্ধি। প্ৰেমৰ পৰিৱেশ নিম্নমানৰ। সংযোগহীনতা, দুখ আৰু হতাশা, বিচ্ছেদৰ ভয়। কিন্তু আপোনাৰ স্থান অক্ষত থকাৰ যোগ বিদ্যমান। পাৰিবাৰিকত সুখ বৃদ্ধি। গৃহ সম্পদ তথা অৰ্থপ্ৰাপ্তিত বাঞ্ছা পূৰণ। সামাজিক ক্ষেত্ৰত নানা দুখ, ক্লেশ আৰু শত্ৰু বৃদ্ধি। শুভ ৰং কফি, শুভ সংখ্যা 4 আৰু 5 সংখ্যা অশুভ। বৃশ্চিক ৰাশি, আজি বৃশ্চিক ৰাশিৰ জাতক জাতিকাৰ দৈহিক সুস্থতা অটুট থাকিব। ধৰ্মীয় কৰ্মত ব্যস্ততা আৰু অৰ্থ ব্যয়। চোৰৰ দ্বাৰা কোনো দ্ৰব্যহানিৰ পৰা সতৰ্ক হওক। সামাজিক পৰিৱেশত সৌভাগ্য আৰু বিজয় লাভ। শত্ৰু নাশ, কিন্তু নানা কাৰণত ব্যাধিক্য যোগ। বিদ্যাৰ্থীৰ উন্নত দিন। বিভিন্ন প্ৰতিযোগিতামূলক ক্ষেত্ৰত সফলতা অৰ্জন কৰিব পাৰিব, যদিও সন্তুষ্টি সামান্য হ্ৰাস হ'ব পাৰে। সঞ্চিত অৰ্থ ব্যয়। প্ৰেমত সামান্য কৰ্মোন্নতি থাকিলেও বিশেষ পৰিৱৰ্তন দেখা পোৱা নাযায়। সংযোগ লাভত সুখী হ'ব পাৰিব। বাঞ্ছা সিদ্ধিৰ বাবে অপেক্ষা কৰক। পাৰিবাৰিকত সুখ থাকিব। অতিথিৰ আগমন, সুসিদ্ধান্ত গ্ৰহণ আৰু উত্তম খাদ্য গ্ৰহণ। ভ্ৰমণত আনন্দ বৃদ্ধি। শুভ দিন। শুভ ৰং হালধীয়া, শুভ সংখ্যা 4 আৰু 2 সংখ্যা অশুভ। ধনুৰাশি, আজি ধনুৰাশিৰ ব্যক্তিৰ স্বাস্থ্যত অস্ত্ৰ আদিৰ সামান্য আঘাতৰ আশংকা থাকিলেও স্বাস্থ্যভাৱ আপোনাৰ নিয়ন্ত্ৰণত সুস্থ থাকিব। দ্ৰব্য আৰু অৰ্থপ্ৰাপ্তি, দূৰ ভ্ৰমণ আৰু প্ৰৱাস কষ্ট। ধৰ্মীয় কৰ্মত অৰ্থ ব্যয় আৰু পুণ্য সঞ্চয়। বিদ্যাৰ্থীয়ে যিকোনো প্ৰতিযোগিতামূলক ক্ষেত্ৰত সফলতা লাভ কৰিব পাৰিব। যোগ্যতাৰ ধাৰাবাহিকতা অব্যাহত থাকিব। সন্মান লাভ। প্ৰেমত অতি উন্নত দিন। বন্ধুৰ সংগত মনো বাঞ্ছা সিদ্ধি। বাঞ্ছিত কৃতকাৰ্যতাত আনন্দ বৃদ্ধি। নতুন প্ৰণয়ত আশা আৰু বিশ্বাস লাভ। পাৰিবাৰিকত সুখ অব্যাহত থাকিব। বিভিন্ন উৎসৰ পৰা অৰ্থাগম। কৰ্মত সৌভাগ্য প্ৰাপ্তি। সামাজিক ক্ষেত্ৰত ক্ষমতা লাভ আৰু কোষ বৃদ্ধি। শুভ ৰং বগা, শুভ সংখ্যা 6 আৰু 5 সংখ্যা অশুভ। মকৰ ৰাশি, আজি মকৰ ৰাশিৰ ব্যক্তিৰ দৈহিক ক্ৰমোন্নতি অব্যাহত থাকিব। কিন্তু যিকোনো পৰিৱেশত পুৰণা বন্ধুৰ শত্ৰুতাৰ ভয় থাকিব। আপোনাৰ বুদ্ধিমত্তা আৰু কৰ্মই আপোনালৈ যশস্য আৰু সন্মান কঢ়িয়াই অনাৰ যোগ আছে। কৰ্ম পৰিৱৰ্তন আৰু ব্যাধিক্য যোগ। বিদ্যাৰ্থীৰ যোগ্যতা বিকাশৰ ধাৰাবাহিকতা অব্যাহত থাকিব। বিভিন্ন দিশত সফলতা আৰু আনন্দ বৃদ্ধিৰ যোগ আছে। কিন্তু অসৎ বন্ধুৰ সংগত ব্যাধিক্য যোগ। প্ৰেমৰ পৰিৱেশত উল্লেখযোগ্য সফলতাৰ আশা কম। কিন্তু আপোনাৰ স্থান আৰু সন্মান অক্ষত থাকিব। সংযোগত আশা থাকিব। পাৰিবাৰিক পৰিৱেশ গতানুগতিক। দূৰ আত্মীয়ৰ পৰা শুভ সংবাদ প্ৰাপ্তি, অৰ্থাগম, শত্ৰু নাশ আৰু বিজয় লাভ। আজি শুভ ৰং কফি, শুভ সংখ্যা 9 আৰু 2 সংখ্যা অশুভ। কুম্ভ ৰাশি, আজি আপোনাৰ স্বাস্থ্যত ৰক্ত সংক্ৰান্ত ৰোগ বৃদ্ধিৰ আশংকা থাকিলেও দৈহিক সুস্থতা আপোনাৰ নিয়ন্ত্ৰণতে থাকিব। সামান্য অৰ্থ ব্যয়ৰ যোগ বিদ্যমান।
কোনো সংবাদ লাভত চিন্তা আৰু দুখ, অৰ্থ আৰু ভ্ৰমণ কষ্ট, সামাজিক ক্ষেত্ৰত সফলতাত আশা বৃদ্ধি। বিদ্যাৰ্থীৰ সামান্য ক্ৰমোন্নতি থাকিব, কিন্তু বিশেষ উন্নতি পৰিলক্ষিত নহয়। নানা কাৰণত উদ্বিগ্নতা আৰু ভয় বৃদ্ধি, চিন্তা আৰু হতাশা। প্ৰেমৰ পৰিৱেশ সামান্য অৱনমিত হোৱাৰ আশংকা আছে। যোগাযোগত নিৰাশা আৰু দুখ, বন্ধু বিচ্ছেদৰ ভয় বৃদ্ধি। পাৰিবাৰিকত ক্ৰমোন্নতি অব্যাহত থাকিব, সুখ আনন্দ বৃদ্ধি, সৎবন্ধুৰ সহযোগিতা আৰু পৰামৰ্শ লাভ, অৰ্থাগম আৰু গৃহ সম্পত্তি লাভ। শুভ ৰং বগা, শুভ সংখ্যা 6 আৰু 7 সংখ্যা অশুভ। মীন ৰাশি, আজি আপুনি বিষাক্ত জীৱ জন্তু অথবা যিকোনো আঘাতপ্ৰাপ্তিৰ পৰা অধিক সাৱধানতা লোৱা উচিত। অৰ্থ লাভ হলেও নানা দিশত ব্যাধিকত দুখ থাকিব। ধৰ্মীয় ক্ষেত্ৰতো অৰ্থ ব্যয়ৰ যোগ, বিভিন্ন ৰোগৰ বাবে দৈহিক অসুস্থতা বৃদ্ধিৰ যোগো বিদ্যমান। বিদ্যাৰ্থীয়ে বিভিন্ন পৰিৱেশত কৃতকাৰ্যতা লাভ কৰিব পাৰিব, মনোবাঞ্ছিত সফলতা পাব, কিন্তু শৰীৰত দুৰ্বলতা অব্যাহত থাকিব। প্ৰেমত বাঞ্ছিত উন্নতি থাকিব, বন্ধুৰ সংগ আৰু সংযোগ লাভত আশা থাকিব, আত্মীয়ৰ সহযোগতো আনন্দ বৃদ্ধি, কিন্তু স্বাস্থ্য চিন্তা অব্যাহত থাকিব। পাৰিবাৰিক পৰিৱেশ উন্নত, বিভিন্ন উৎসৰ পৰা অৰ্থাগম, বাঞ্ছিত গৃহ সম্পদ লাভ, সামাজিক ক্ষেত্ৰত শত্ৰুনাশ আৰু ক্ষমতা বৃদ্ধি, বিজয় লাভ। আজি শুভ ৰং বগা, শুভ সংখ্যা হালধীয়া, শুভ সংখ্যা 2 আৰু 7 সংখ্যা অশুভ। শেষত এতিয়া ৰাশিসমূহত বিবৃত কৰা ৰং আৰু সংখ্যাৰ ব্যৱহাৰৰ বিষয়ে ধ্যান দিবলৈ অনুৰোধ জনালোঁ। ৰং ব্যৱহাৰ কৰিবলৈ একেবাৰে সহজ। আপুনি ব্যৱহাৰ কৰা পোছাক তেনে ৰঙৰ ব্যৱহাৰ কৰিব পাৰে, বা তেনে ৰঙৰ সৰু বস্ত্ৰ বা ৰুমালো ব্যৱহাৰ কৰিব পাৰে, অথবা তেনে ৰঙৰ সূতাও হাতত বান্ধি ৰাখিব পাৰে। এতিয়া আহোঁ সংখ্যাৰ ব্যৱহাৰৰ বিষয়ে। কোনো কৰ্মত অগ্ৰসৰ হওঁতে তাত ব্যৱহাৰ কৰিবলগীয়া সংখ্যা, যেনে আজিৰ তাৰিখটো যোগ কৰিলে 8 সংখ্যাটো পোৱা যায়। সাধাৰণভাৱে আপোনাৰ নামৰ সংখ্যাৰ যোগফল ধৰি ললো 7 পোৱা যায়। এতিয়া 8 আৰু 7 সংখ্যা দুটা যোগ কৰিলে 6 সংখ্যাটো পোৱা যাব। যদি সংখ্যাটো আপোনাৰ বাবে শুভ হয় তেন্তে ব্যৱহাৰযোগ্য, আৰু সেইটো কৰ্মত আজি সফলতা আহিব বুলি ধৰি ল'ব পাৰি। যদি সংখ্যাটো অশুভ হয় তেন্তে কৰ্মত সফলতা কমিব আৰু ইয়াক পৰিত্যাগ কৰা উচিত। অন্যান্য সংখ্যাবোৰে মিশ্ৰফল দান কৰিব। চেনেলটো লাইক আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আপোনাৰ দিনটো সুস্থিৰ, সুন্দৰ আৰু মংগলময় হোৱাৰ কামনা কৰিলোঁ। আপুনি সুখী আৰু সমৃদ্ধিশালী হওক আৰু আপোনাৰ মনোবাঞ্ছা সিদ্ধি হওক। আজিলৈ 12টা ৰাশিৰ দিন দশাসমূহৰ বিৱৰণ ইমানতে অন্ত কৰি অহাকালিলৈ পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে বিদায় লৈছোঁ। ধন্যবাদ।